কি কইছ? আমার রাইজকলে কি কইছে? ও মেরে পাপা তো নালাগে, কি কইছ দাদা? কি কইছ? আমার বৈষ্ণবে কি বয়, একদম স্লাইড বনাবলে একদম উৎপাত, পিলপিলি খেলে বোলে ঘরতে এটা ইন্তজাম কৰি আছে। বাবা আতই দিয়া আক তুমি এইফালে এইবিলাক কাম। ও মা আক তেলে কাম কৰিছে। চিটডাউনো নাই হোৱা বোলে বেলেগ কাম কৈছে আগুতি। এইটো কেনেকৈ হে? কোনখন ঊল লিখা আহে? ইফালে সোমোৱাই দিছা নেকি তুমি? হে চা ইফালে চা, ও এইফালে সোমোৱাই দিছে। বা পিলপিলি হৈ গ'লা বেবী, এতিয়া একো নিকিনিলেও হ'ব আৰু হয়নে? ঘৰতে বনাই দিলা, ইমান দিনে তেতিয়া বনাই দিব পাৰিলেহেঁতেন। কি দিব লাগে? পইচা ক'ত পাবা তুমি? পইচা ক'ৰ পৰা দিম? তুমি গিফ্ট দিছিলা দেখোন, উঠনি গিফ্ট দিছিলা দেখোন, কোনটো গিফ্ট আছিলে? হে তেনেকৈ নহ'ব, ধুনীয়াকৈ দিব লাগিব। অথনি যে দেউতাক দিছিলা তেনেকৈ দিব লাগিব। দি দিয়াগৈ আকৌ, দি দিয়াগৈ আকৌ। এইটো ফুলটো, এইটো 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 ফুল পালা ইয়া ক'ত শিকিলা এনেকুৱা পুইল পিলি শিক বনাবলৈ কোৱা, ক'ত শিকিলা? ইউটিউবত শিকিলে বুলি হ'লনে? মজা শ্লাইড বনাই দিও দেউতাকৰ টেলেণ্ট মানিছো কিন্তু ন বেবী, নালাগে আৰু নোৱাৰে দেউতাই। মজা লাগিছে, পাইছাটো হয়নে? মৰম লাগিছে। অ বৈষ্ণৱক দেখোন কৃষ্ণময়না কৃষ্ণময়নাই লাগিছে ন, হে ৱাহ পৰি যাবা বৈষ্ণৱক চেম লাগিছে ন? পৰি যাবা এক ছেকেণ্ডত পাহৰি থাকে কাম, জামনি মেহে বুলি একো কৰি নিদিয়ে বা এক ছেকেণ্ডত পাহৰি থাকে এই কাম। পৰি যাবা পৰি যাবা, উভতি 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 উভতিয়া হৈ গল হৈ গল হৈ গল আৰু আজৰি আৰু খেলিব নালাগে নালাগে আৰু নালাগে খেলিব নাই বুজি কম বুজি পাইছা না তুমি নেখেলে আৰু অকলে বুলিহে পাৰিবা আকৌ অকলে অকলে আমি নাথাকিলে মিমোৰ লগত খেলিলে নহ'ব ধমকে পাৰিবা মিমোৱে খেলিলেও এইডোখন আমি থাকিলেহে পাৰিবা চেফটিয়ে বাৰু হ'লেও ন এইটো এটা আঁতৰি গ'লে গুচি যাব বেয়া হৈ যাব ন
পকাতে দুখ পাব হয় গল হৈ গ'ল হৈ গ'ল।